এইটো কাম বনাবলৈ তোমাক লাগিব এটা ৰাবৰ বাল, এটা ফিল্ম কান, এটা কলম, এটা মুদ্ৰা আৰু এডাল টান ষ্ট্ৰ। প্ৰথমতে ফিল্ম কেনৰ তলিত এটা ডাঙৰ ফুটা কৰা আৰু এটা সৰু ফুটা কৰা কেনৰ গাঁত যিটোৱে পানী ওলাব পাৰে। এতিয়া কেনৰ তলিত এটা মুদ্ৰা থোৱা। চাবা যাতে মুদ্ৰাটোৱে গোটেই ফুটাটো ঢাক খায়। মুদ্ৰাটো চাকচন ভাল্ভ হিচাপে কাম কৰিব। আকৌ এডাল টান ষ্ট্ৰ ডেলিভাৰী পাইপ হিচাপে কাম কৰিবলৈ ওপৰৰ ফুটাটোত লগাই দিয়া। এতিয়া কলমৰ 3 চেণ্টিমিটাৰ অংশ লোৱা আৰু তাৰ মুখখন ৰাবৰৰ বাল্বত সুমুৱাই দিয়া। ৰাবৰ বাল্বৰ আনটো মোৰ ফিল্ম কেনৰ ঢাকনিত থকা ফুটাটোত ঢাক খোৱাকৈ এতিয়া কেনৰ ঢাকনি কেনত লগাই দিয়া। তোমাৰ পাম্পটো তৈয়াৰ হৈ গ'ল। মন কৰিলে দেখিবা যে মুদ্ৰাটোৱে সুখ ঢাক খুৱাই থৈছে। এতিয়া পাম্পটো পানীত থবা। তাৰপিছত এখন হাতেৰে কেনটো ধৰি আনখনেৰে ৰাবৰ বাল্বটো চেপি দিয়া আৰু এবাৰ এৰি দিয়া। এনেকুৱা কৰিলে পানী চাকচন পৰ্টেৰে সোমাই ওপৰেৰে পানী ওলাই পৰিব।